ৰাজ্যৰ কৰ্মীসকলৰ কথা কৈছে যে অংগনবাদী কৰ্মীসকলক এতিয়ালৈকে বৰ্তমান ছহেজাৰ পাঁচশ টকা তেওঁলোকক কৰ্মীসকলক দিয়া হৈছে ক্ষুদ্ৰ অংগনবাদী কৰ্মীসকলক চাৰি হাজাৰ সাতশ পঞ্চাছ টকাকৈ আৰু অংগনবাদী সহায়িকাসকলে তিনি হাজাৰ দুশ পঞ্চাছ টকাকৈ তেওঁলোকে মাহেকীয়াভাৱে এককালীন তেওঁলোকে মাননি পাই আছে আৰু অধ্যক্ষ মহোদয়ে আপোনাক জনাবলৈ পাই ভাল পাইছোঁ যে অসমে হৈছে যে প্ৰথম ৰাজ্য যিখন ৰাজ্যে ৰাজ্যই অসমৰ অংগনবাদী কৰ্মী আৰু সহায়কতাসকলক তেওঁলোকক স্বীকৃতি জনাই তেওঁলোকক অৱসৰৰ পিছত এককালীনভাৱে আমি চাৰি লাখ টকা তিনি লাখ টকা আৰু দুই লাখ টকা আমি দি আছোঁ যোৱা দুটা বছৰৰ পৰা আৰু এই ক্ষেত্ৰত আমি যোৱা দুটা বছৰত প্ৰায় ওঠৰশ ছাপন্নগৰাকী অংগনবাদী কৰ্মী আৰু ওঠৰশ সাতষষ্ঠিগৰাকী অংগনবাদী সহায়িকাক ইতিমধ্যে এশ বাৰ কোটি টকা তেওঁলোকক প্ৰদান কৰা হৈছে আৰু এই প্ৰক্ৰিয়া জাৰি ৰাখিব ভাৰতবৰ্ষৰ ভিতৰত অধ্যক্ষ মহোদয় অসমেই প্ৰথম আৰু দ্বিতীয়তে তেওঁলোকৰ এটা দাবী আছিলে যে তেওঁলোকৰ মানে অংগনবাদী কৰ্মীৰ পৰা যেতিয়া মুখ্য সেৱিকা পদ পায় তেওঁলোকক যাতে পঁচিছ শতাংশ তেওঁলোকক মানে দিব লাগে সেইটো আমি পঁচিছ শতাংশ মুখ্য সেৱিকা পদ অংগনবাদী কৰ্মীৰ পৰা সংৰক্ষণ কৰি আমি পদোন্নতিৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু ইতিমধ্যে কেন্দ্ৰীয় বাজেটত আপোনালোকে সকলোৱে দেখিছে যে অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ কাৰণে আয়ুস্মান ভাৰতত পাঁচ লাখ টকালৈকে যিটো স্বাস্থ্য সেৱা সুবিধা সেইটো প্ৰদান কৰা ভৱিষ্যতে হ'ব গতিকে আমি অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ যিখিনি তেওঁলোকৰ মানে সেৱা সেই সেৱাৰ প্ৰতি সদায় আমি স্বীকৃতি জনাই আহিছোঁ আৰু এইটো আমি কৈছোঁ যে তেওঁলোকৰ কিবা অসুবিধা আছে সুবিধা আছে সেইখিনি আমাক অৱগত কৰিব আৰু মই সদায় তেখেতসকলৰ লগত আছোঁৱেই আৰু আমি তেওঁলোকৰ কেনেধৰণে আগুৱাই লৈ যাব পাৰোঁ আমি ভৱিষ্যতে সেইখিনি সম্পূৰ্ণ লক্ষ্য ৰাখিম আৰু তেওঁলোকক আমি আগুৱাই লৈ যাবৰ কাৰণে সকলো ক্ষেত্ৰতে আমাৰ প্ৰচেষ্টা জাৰি ৰাখিম